নমস্কাৰ প্ৰিয় দৰ্শক, বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছোঁ। শেষৰটো খণ্ডত উপনীত হৈছোঁ। মোৰ হাতত মাত্ৰ 6-7 মিনিট সময় আছে। সংক্ষেপত মই ৰণেন গোস্বামী ডাঙৰীয়া আপোনাৰ পৰা আৰম্ভ কৰোঁ। মোক তৃণমূলৰ পাৰ্টীৰ মুখপাত্ৰজনে বাৰে বাৰে কৈ আছে যে হিন্দুক নটিচ দিছে অমুক। চাওক, দেশ হিন্দু মুছলমানত নচলে। তেওঁলোকে আমাক অভিযোগ কৰে, এওঁলোকে হিন্দু মুছলমানৰ ৰাজনীতি কৰে বুলি। আকৌ নিজে কৈ থাকে হিন্দু মুছলমান। নাগৰিকৰ সুৰক্ষা, নাগৰিকৰ দায়িত্ব দেশৰ চৰকাৰে লয়, নাগৰিকৰ কাৰণে কাম কৰে। আমি দেশ, চৰকাৰ, সংবিধান সকলো নাগৰিকৰ ওচৰত দায়বদ্ধ। কোনো হিন্দু, কোনো মুছলমান, কোনো শিখ খ্ৰীষ্টানৰ ওচৰত নহয়, নাগৰিকৰ ওচৰত। নাগৰিকে ভোট দিয়ে, নাগৰিকে নিৰ্বাচন কৰে। গতিকে ভাষা যেতিয়া সুবিধা হয় সেইমতে ভাষা শব্দ ব্যৱহাৰ কৰে। 2014 আগৰ হিন্দুসকলক, হিন্দু বাঙালীসকলক। এতিয়া প্ৰশ্নটো হ'ল, আপুনি যে যিটো নতুন সংসদ ভৱনৰ কথা কৈ আছে, ঘমণ্ডৰ চীন কিবা কিবি ৰাহুল গান্ধীয়ে বিদেশত গৈ কৈছে, 2012 চনত জয়ৰাম ৰমেশৰ নেতৃত্বতেতো কংগ্ৰেছে গঠন কৰি দিয়া সমিতিয়ে পৰামৰ্শ দিছিল নতুন সংসদ ভৱন বনাব লাগে বুলি। কংগ্ৰেছে সাহস নকৰিলে সেই সময়ত। 3000 কোটি টকাৰ তেওঁলোকে বাজেট নিৰ্ধাৰণ কৰিছিল আৰু 800 কোটি টকাত বৰ্তমানৰ চৰকাৰে তেওঁলোকৰ ডিজাইনতকৈ ডাঙৰ ডিজাইনতকৈ সোনকালে বনাই ৰেডি কৰি দিলে। গতিকে বিজেপি দল কেৱল এটা বিশেষ ধৰ্মৰ নহয়, সকলো ধৰ্মৰ প্ৰতি সদায় নাগৰিকৰ কাৰণে। সকলোৱে জানে যে বিজেপি দলে হিন্দুসকলক লৈ পেলাই ৰাজনীতি কৰাটো সকলোৱে জানে, সৰ্বজনবিদিত। আৰু দুখৰ কথা হ'ল যে অসমত থকা হিন্দু মানুহখিনিক যথেষ্ট সময়ত আমি অত্যাচাৰিত হোৱা দেখিছোঁ। আজিৰ দিনতে নটিচ ইছ্যু হৈ আছে। যোৱা সেইদিনাখন মুখ্যমন্ত্ৰী ডাঙৰীয়া ঘোষণা কৰিছিলে যে 2 নটিচ ক'ৰবাত হৈছে, একদম 100% মিছা কথা। আজি সুদীৰ্ঘ 16 বছৰৰ পৰা মই এই ডিভোটা ডিটেনশ্যন কেম্প লৈ পেলাই কাম কৰিছোঁ। আপুনি জানে যে মই কেইবাজন মানুহক মই ডিটেনশ্যন কেম্পৰ পৰা ওলাব ব্যৱস্থা কৰিছোঁ সুপ্ৰিম কোৰ্টৰ জৰিয়তে। আপোনাৰ বাৰ্তাটো মই স্পষ্ট কথা, বাঙালী হিন্দুসকল এতিয়াও প্ৰতাৰিত হৈ আছে। গতিকে 100% ইয়াতে কোনো সন্দেহ নাই। ৰাহুল গান্ধীয়ে যিটো ভ্ৰমণ কৰিছে, তেওঁ যিবিলাক কথা কৈছে, সেই কথাবিলাক লৈ বিজেপিয়ে অতি সোনকালে বেছি ৰিয়েক্ট কৰিছে। আচলতে মানে এইটো এনেকুৱা নহয় যে মোদী ডাঙৰীয়াই ভাৰত, মোদী ডাঙৰীয়াই সমালোচনা কৰা মানে ভাৰতক সমালোচনা কৰা, বিজেপিয়ে ভাৰত, বিজেপিক সমালোচনা কৰা মানে ভাৰতক সমালোচনা কৰা, এই ধৰণৰ কথা এটা তেওঁলোকে এটা মানে ৰাইজৰ মাজত এটা মেছেজ দিব খুজিছে যেন মোদী ডাঙৰীয়াই সমালোচনা কৰিলে ভাৰতক সমালোচনা কৰা হয়। গতিকে এই ধৰণৰ মেছেজ দিব নালাগে। আৰু ৰাহুল গান্ধী এগৰাকী বিৰোধী নেতা, প্ৰধানমন্ত্ৰী মোদীক সমালোচনা কৰা মানে দেশক সমালোচনা কৰা নহয়, এইটো বাৰ্তা কুশল শৰ্মা ডাঙৰীয়া প্ৰত্যুত্তৰ। সেইটোতো হয়, সেইটো বাৰু ৰঞ্জিত সিঙে মানিব লাগিব, কাৰণ মোদী কংগ্ৰেছৰে কোৱা নাই দেই। মই কৈছো কি, মই সাধাৰণ নাগৰিক হিচাপে কৈছো, দেশৰ প্ৰধানমন্ত্ৰী মানুহে তেওঁ বিজেপি নেতা হ'ব পাৰে, কিন্তু আমাৰ সকলোৰে প্ৰধানমন্ত্ৰী, আৰু আমাৰ সকলোৰে প্ৰধানমন্ত্ৰী আমাক কনষ্টিটিউচনেল ৰাইট দিছে, আমি সমালোচনা কৰিব পাৰোঁ। প্ৰধানমন্ত্ৰী সমালোচনা বিদেশৰ মাটিতো কৰিব পৰা যায়। মই কৈছো না, এইটো মঞ্চখন প্ৰত্যক্ষ এইখন ক'ত বিদেশত, তেওঁ ধুনীয়াকৈ কৈছে না, গোটেই গ্ল'বেল ভিলেজ হৈ গ'ল, তেওঁ গ্ল'বেল খবৰে দিছে যে তাতে তাৰ কাষৰ নাই, ইয়াতে হ'ব, সেইখন ধুনীয়া প্লেটফৰ্ম ব্যৱহাৰ কৰিব। আপুনি আৰু সংবাদ মাধ্যমৰ মানুহ লগ হৈ আমি জানিব লাগে, আমি খালি কাণ গাঁও সমালোচনা কৰিব পাৰে, সমালোচনা কৰাটো একো ডাঙৰ কথা নহয়, আৰু কিন্তু মই সপক্ষে কওঁ, সপক্ষে সমালোচনা কৰিব পাৰে, সমালোচনা কিয় নকৰিব পাৰে। এতিয়া কথা হ'ল, ৰাহুল গান্ধী মানেই দেশ নহয়, গান্ধী পৰিয়াল মানেই দেশ নহয়, কোনো মানে দেশ নহয়। ৰাহুল গান্ধীয়ে কেতিয়াও, মই আৰম্ভণিতে কৈছো, এতিয়াও কওঁ, বিদেশত গৈ ভাৰতবৰ্ষৰ গণতন্ত্ৰক কেতিয়াও প্ৰশংসা কৰা নাই, ভাৰতৰ সংবিধানক কেতিয়াও প্ৰশংসা কৰা নাই, ভাৰতৰ সমাজক কেতিয়াও প্ৰশংসা কৰা নাই। তেওঁ কেৱল ভাৰতবৰ্ষক সমালোচনা কৰিছে, ভাৰতৰ সভ্যতা সংস্কৃতিক সমালোচনা কৰিছে, তাৰ আমি বিৰোধিতা কৰিছোঁ। সেইকাৰণে আমি ৰাহুল গান্ধীৰ গোটেই বক্তব্যৰ আমি বিৰোধিতা কৰিছোঁ। তেখেতে ভাৰতবৰ্ষক ডিমৰেলাইজ কৰিব খুজিছে। আমি কৈ আছো, আমি ভাৰতবৰ্ষ হিচাপে আমি পৃথিৱীত থিয় হ'ব লাগিব। ৰাহুল গান্ধীয়ে কৈছে নহয়, গান্ধী হিচাপে, ৰাহুল গান্ধী হিচাপে, সেইটো আমি মানি নলওঁ কেতিয়াও। কিবা কব বিচাৰিছে শৰ্মা ডাঙৰীয়া? নাই, ৰাহুল গান্ধী ডাঙৰীয়াই যেতিয়া কথা কব খোজে দেশৰ মাটিত, তেতিয়া কি কৰা হয়, সংসদৰ টিভি মিউট কৰি দিয়া হয়, ছাত্ৰসকলৰ লগত কথা পাতে, তেওঁলৈ জাননী পঠোৱা হয়,
এই ধরনের দেশের ভিতর কি গণতন্ত্র চলি আছে? আপনি কবি আছে যে রাহুল গান্ধী ভারততকে মার্কিন যুক্তরাষ্ট্রত বেশি সুরক্ষিত বা বেশি কই না, সেই কথা তো মই নকও, কিন্তু আজি তেওঁলোকে এটা কথা কব বিচাৰিছে, তেওঁলোকে এটা কথা কব বিচাৰিছে বিৰোধীৰ কাৰণে, তেওঁলোকে ইয়াত স্থান আছে, বিৰোধীয়ে সকলো কব পাৰে, কিন্তু সেই কথাটো হৈ থকা নাই। ইডি চিবিআই এইবিলাক এই প্ৰশ্নবিলাক তুলিলে তেওঁলোক জানো আজি আপোনালোকৰ কৰাপ্টেড ঘৰত নাযায় নহয়, আপোনালোকৰ আজি অসমৰ মুখ্যমন্ত্ৰী গৰাকী কিমান তেওঁৰ বিৰুদ্ধে অভিযোগ আছে, আপোনালোকে ৱাকিং মেচিন ধুই দিলে আৰু আপোনালোকৰ সকলো গতিকে আপোনালোকৰ দিনত কথাটো হৈছে বিদেশ, যিহেতু মূল বাৰ্তাটো হৈছে যিহেতু গ্লোবেল ভিলেজ, আজিৰ তাৰিখত বাজপেয়ীৰ সেই যুগ নাই, সেই যুগ নাই, গতিকে ভাৰতবৰ্ষৰ আভ্যন্তৰীণ ৰাজনীতিৰ কথা বিদেশৰ ভূমিত পাতি তাৰ পৰা ৰাজনৈতিক লাভালাভ উঠাবলৈ ৰাজনৈতিক দলসমূহে চেষ্টা কৰিব, কাৰণ সংবাদ শিৰোনাম মাৰ্কিন যুক্তৰাষ্ট্ৰ দখল কৰা নাই ৰাহুল গান্ধীৰ মন্তব্য, তেওঁ দেশৰ প্ৰধানমন্ত্ৰী, সংবাদ শিৰোনাম স্বাভাৱিক তুলনা কৰিব নালাগে, কিন্তু কথাটো হৈছে মার্কিন যুক্তরাষ্ট্রত রাহুল গান্ধীয়ে নরেন্দ্র মোদী প্রধানমন্ত্রী যাওয়ার কেদিনমানের আগতে গেছে, যথেষ্ট তাৎপর্য বহন করেছে আর যথেষ্ট বিশ্লেষণ হয়েছে ভারতের সংবাদ মাধ্যমত, আর এই চিন্তার সমলের এই বার্তার মানে আজির অনুষ্ঠান সামরিব লাগবে। মূল সঙ্গে সংযুক্ত হওয়ার কারণে রঞ্জীব কুমার শর্মা, রয়ন কুমার গোস্বামী, শান্তনু মুখার্জী আর কুশল শর্মা চারিওকে ধন্যবাদ জ্ঞাপন করছো। প্রিয় দর্শক, শুভরাত্রি। কেবল স্ট্রং নহয় মাইথন স্ট্রং, মাইথন স্টিল নির্মাণের মানদণ্ড।